ক্ৰীড়া বাৰ্তা। নমস্কাৰ। ক্ৰীড়া ক্ষেত্ৰৰ শেহতীয়া বাতৰিৰে সমৃদ্ধ আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগৰ সাপ্তাহিক ক্ৰীড়া বাৰ্তা পঢ়িছো দিশা শৰ্মাই। ভাৰতৰ মনু ভাকেৰে পেৰিছ অলিম্পিকৰ শ্বুটিঙত ব্ৰঞ্জ লাভ কৰি দেশক প্ৰথমটো পদক দিবলৈ সমৰ্থ হৈছে। চলিত অলিম্পিকৰ দ্বিতীয় দিনটোত মনুই মহিলাৰ 10 মিটাৰ এয়াৰ পিষ্টল ব্যক্তিগত শাখাত 221.7 পইণ্টেৰে তৃতীয় স্থান দখল কৰে। এই শাখাৰ সোণ আৰু ৰূপ উভয় পদকেই দক্ষিণ কোৰিয়াৰ শ্বুটাৰে অৰ্জন কৰিবলৈ সমৰ্থ হয়। উল্লেখযোগ্য যে 22 বছৰীয়া হাৰিয়ানাৰ যুৱতী মনুৱে পেৰিছত এই সফলতাৰে দেশৰ প্ৰথমগৰাকী মহিলা শ্বুটাৰ হিচাপে অলিম্পিক পদক লাভ কৰাৰ গৌৰৱ অৰ্জন কৰিছে। আনহাতে যোৱা 2খন অলিম্পিকত ভাৰতীয় শ্বুটাৰৰ ব্যৰ্থতাৰ পাছত মনুৰ এই সাফল্যৰে শ্বুটিঙত 8 বছৰৰ বিৰতিৰ অন্তত ভাৰতে 5ম পদক লাভ কৰিছে। ইয়াৰ পূৰ্বে 2004 চনৰ এথেন্স অলিম্পিকত ৰাজ্যবৰ্ধন ৰাথোৰে ৰূপ, 2008 চনৰ বেইজিং অলিম্পিকত অভিনৱ বৃন্দাই সোণ তথা 2012 চনৰ লণ্ডন অলিম্পিকত বিজয় কুমাৰে ৰূপ আৰু গগন নাৰদে ব্ৰঞ্জৰ পদক লাভ কৰিছিল। ক্ৰমাগত 3খন অলিম্পিকত ভাৰতীয় শ্বুটাৰে পদক লাভ কৰাৰ পাছত 2016ৰ ৰিঅ' তথা 2020ৰ টকিঅ' অলিম্পিকত ভাৰতীয় শ্বুটাৰে পদক জয়ত ব্যৰ্থ হৈছিল। কিন্তু মনুৱে এই ব্যৰ্থতাৰ অৱসান ঘটাই পেৰিছ অলিম্পিকত খেলা 21জনীয়া ভাৰতীয় শ্বুটিং দলটোৰ বাবে আশাৰ বতৰা কঢ়িয়াই আনিছে। ব্যক্তিগত পদক জয়ৰ পাছত মনু ভাকেৰে 10 মিটাৰ এয়াৰ পিষ্টলৰ মিক্সড শাখাতো আৰু এটা ব্ৰঞ্জ জয়ৰ দিশে অগ্ৰসৰ হৈছে। সৌৰভজ্যোত সিঙৰ সৈতে জুটি বান্ধি খেলা যোগ্যতা নিৰ্ণয়কাৰী ৰাউণ্ডত 580 পইণ্ট সংগ্ৰহেৰে ফাইনেল ৰাউণ্ডত মনুৱে নিজৰ স্থান নিশ্চিত কৰিছে। মনু সৌৰভজ্যোতৰ ফাইনেল খেলখন কাইলৈ অনুষ্ঠিত হ'ব। ইপিনে আজি 10 মিটাৰ এয়াৰ ৰাইফলৰ মহিলাৰ শাখাত ভাৰতৰ ৰমিতা জিন্দালে ফাইনেলত প্ৰৱেশ কৰি পদক জয়ৰ আশা সজীৱ কৰে যদিও 7ম স্থানতে থমকি ৰয়। আনহাতে আজি 10 মিটাৰ এয়াৰ ৰাইফলৰ পুৰুষ শাখাৰ ফাইনেলত ভাৰতৰ অৰ্জুন বাবুতা অৱতীৰ্ণ হয় যদিও 4ৰ্থ স্থানত থাকি পদক লাভৰ পৰা বঞ্চিত হয়। চলিত পেৰিছ অলিম্পিকত শ্বুটিঙৰ জৰিয়তে ভাৰতে পদক লাভ কৰাৰ পাছত আৰ্চাৰীটো আজি নিশা পদক জয়ৰ সম্ভাৱনা আছে। আজি পুৰুষৰ দলীয় শাখাত ভাৰতৰ তৰুণদীপ ৰায়, প্ৰবীণ ৰমেশ যাদৱ আৰু ধীৰাজ বৰ্মা দেৱাৰাৰ দ্বাৰা গঠিত ভাৰতীয় আৰ্চাৰী দলে কোৱাৰ্টাৰ ফাইনেলত অৱতীৰ্ণ হ'ব। ইফালে পুৰুষ দলৰ এই প্ৰত্যাশিত প্ৰদৰ্শনৰ বিপৰীতে দীপিকা কুমাৰীৰ নেতৃত্বাধীন ভাৰতৰ মহিলা দলটোৱে ইতিমধ্যে বিদায় লৈছে। অৱশ্যে কেৰিয়াৰৰ 4ৰ্থখন অলিম্পিক খেলা দীপিকাই একক আৰু মিক্সড শাখাত খেলিবলৈ বাকী আছে। ইফালে ক্ৰমাগত 2খন অলিম্পিক খেলি উভয়তে পদক জয় কৰা ভাৰতৰ তাৰকা বেডমিণ্টন খেলুৱৈ পি ভি সিন্ধুই পেৰিছ অলিম্পিকতো জয়ৰে অভিযান আৰম্ভ কৰিছে। ইফালে ক্ৰমাগত 2খন অলিম্পিক খেলি উভয়তে পদক জয় কৰা ভাৰতৰ তাৰকা বেডমিণ্টন খেলুৱৈ পি ভি সিন্ধুই পেৰিছ অলিম্পিকতো জয়ৰে অভিযান আৰম্ভ কৰিছে। সিন্ধুৰ লগতে গ্ৰুপৰ খেলত একক শাখাত লক্ষ্য সেন আৰু এইচ এছ প্ৰণয় তথা ডাবলছ শাখাত চিৰাগ সাত্বিক জ্যোতিকেও জয়লাভ কৰিছে। উল্লেখযোগ্য যে 2012 চনত লণ্ডনত ছাইনা নেহৱালে ব্ৰঞ্জৰ পদক লাভ কৰি ভাৰতৰ প্ৰথম বেডমিণ্টন খেলুৱৈ হিচাপে অলিম্পিক পদক জয় কৰাৰ পাছত 2016ৰ ৰিঅ'ত তথা 2020ৰ টকিঅ'ত পি ভি সিন্ধুই ৰূপ আৰু ব্ৰঞ্জৰ পদক অৰ্জন কৰিছিল। এইবাৰ সিন্ধুই পদক লাভ কৰিলে 3টা অলিম্পিক পদক জয় কৰা প্ৰথমগৰাকী ভাৰতীয় খেলুৱৈ হিচাপে পৰিগণিত হ'ব। ইপিনে যোৱা টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰি ভাৰতীয় হকীৰ স্বৰ্ণীল ইতিহাস পুনৰ ঘূৰাই আনিবলৈ সমৰ্থ হোৱা দেশৰ পুৰুষ হকী দলটোৱে পেৰিছতো আশাব্যঞ্জক আৰম্ভণি কৰিছে। প্ৰথমখন খেলত দলটোৱে 3-2 গ'লৰ ব্যৱধানত নিউজিলেণ্ডক পৰাস্ত কৰে। ইপিনে যোৱা টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰি ভাৰতীয় হকীৰ স্বৰ্ণীল ইতিহাস পুনৰ ঘূৰাই আনিবলৈ সমৰ্থ হোৱা দেশৰ পুৰুষ হকী দলটোৱে পেৰিছতো আশাব্যঞ্জক আৰম্ভণি কৰিছে। প্ৰথমখন খেলত দলটোৱে 3-2 গ'লৰ ব্যৱধানত নিউজিলেণ্ডক পৰাস্ত কৰে। আজি দ্বিতীয়খন খেলত ভাৰত আৰ্জেণ্টিনাৰ বিৰুদ্ধে অৱতীৰ্ণ হৈছে। উল্লেখযোগ্য যে ভাৰতৰ পুৰুষ হকী দলে অলিম্পিকৰ ইতিহাসত 8টা সোণসহ মুঠ 12টা পদক লাভ কৰিছে। অৱশ্যে 1980 চনৰ মস্কো অলিম্পিকৰ পাছত 41 বছৰ বিৰতিৰ অন্তত বিগত টকিঅ' অলিম্পিকত ভাৰতে পুনৰ পদক জয় কৰে। পেৰিছ অলিম্পিকত ভাৰতৰ পদক প্ৰত্যাশী অন্যতম খেল বক্সিঙতো দেশৰ 2 মহিলা বক্সাৰ নিশাত জৰীন আৰু প্ৰীতি পাৱাৰে জয়ৰে অভিযান আৰম্ভ কৰিছে। 50 কিলোগ্ৰাম ওজন শাখাত খেলা নিশাতে প্ৰি কোৱাৰ্টাৰ ফাইনেলত স্থান নিশ্চিত কৰাৰ বিপৰীতে 54 কিলোগ্ৰাম শাখাত খেলা প্ৰীতিয়ে দ্বিতীয় ৰাউণ্ডত প্ৰৱেশ কৰিছে। ইফালে বিগত টকিঅ' অলিম্পিকত বক্সিঙত ব্ৰঞ্জৰ পদক লাভ কৰা অসম কন্যা লাভলীনা বৰগোহাঁয়ে অহা 31 জুলাইত ৰিঙত নামিব। 75 কিলোগ্ৰাম শাখাত খেলিব লগা লাভলীনাৰ প্ৰতিদ্বন্দ্বী হ'ব নৰৱেৰ সুনিভা হফষ্টেড।
উল্লেখযোগ্য যে দেশৰ দ্বিতীয় মহিলা বক্সাৰ হিচাপে তথা অসমৰ প্ৰথম খেলুৱৈ হিচাপে অলিম্পিক পদক জয় কৰা লাভলিনাই এইবাৰ পদক অৰ্জন কৰিব পাৰিলে অলিম্পিকত দুটা পদক জয় কৰা প্ৰথমগৰাকী বক্সাৰ হোৱাৰ বিপৰীতে দেশৰ তৃতীয় ক্ৰীড়াবিদ ৰূপে গৌৰৱ অৰ্জন কৰিব। চলিত পেৰিছ অলিম্পিকত ভাৰতীয় দলৰ প্ৰত্যাশিত আৰম্ভণিৰ বিপৰীতে কেৰিয়াৰৰ পঞ্চমখন অলিম্পিক খেলা তথা চেন নদীত হোৱা উদ্বোধনী অনুষ্ঠানত ভাৰতীয় দলৰ ধ্বজাবাহকৰ দায়িত্বত থকা টেবুল টেনিছ খেলুৱৈ শৰথ কমলে একক শাখাৰ প্ৰথম ৰাউণ্ডতে পৰাজয়ৰ সন্মুখীন হয়। অৱশ্যে টেবুল টেনিছত মহিলাৰ একক শাখাত খেলা মণিকা ব্ৰাটাই ভাৰতৰ হৈ আশাৰ আৰম্ভণি কৰিছে। শ্ৰীলংকা ভ্ৰমণলৈ যোৱা ভাৰতীয় পুৰুষ ক্ৰিকেট দলে তিনিখনীয়া টি টুৱেণ্টি শৃংখলাৰ দ্বিতীয়খন খেলতো জয়লাভ কৰি শৃংখলা দখল নিশ্চিত কৰিছে। পাল্লেকালে ধোৱা বৰ্ষা বিঘ্নিত খেলখনত ভাৰতে শ্ৰীলংকাক ডি এল পদ্ধতিৰে 7 উইকেটত পৰাস্ত কৰে। প্ৰথমে বেটিং কৰি শ্ৰীলংকাই নিৰ্ধাৰিত 20 অভাৰত 9টা উইকেট হেৰুৱাই 161 ৰাণ সংগ্ৰহ কৰে। দলৰ হৈ কুশল পেৰেৰাই সৰ্বাধিক 53 ৰাণৰ অৱদান আগবঢ়ায়। ভাৰতৰ ৰবি বিষ্ণুৱে 3টা তথা অৰ্ষদীপ সিং, অক্ষৰ পেটেল আৰু হাৰ্দিক পাণ্ডিয়াই 2টাকৈ উইকেট দখল কৰে। অৱশ্যে প্ৰথম ইনিংছৰ সামৰণিত বৰষুণৰ বাবে খেল বন্ধ হোৱাৰ পাছত পুনৰ আৰম্ভ হোৱাত ডিএল পদ্ধতি অনুসৰি ভাৰতক 8 অভাৰত জয়ৰ বাবে 78 ৰাণৰ প্ৰয়োজন হয়। ভাৰতে এই লক্ষ্য অনুসৰণ কৰি 6 অভাৰ 3টা বলতে 3টা উইকেট হেৰুৱাই 81 ৰাণ কৰি সহজে জয়লাভ কৰে। ইয়াৰ পূৰ্বে শৃংখলাৰ প্ৰথমখন খেলত ভাৰতে 43 ৰাণত জয়লাভ কৰিছিল। খেলখনত প্ৰথমে বেটিং কৰা ভাৰতে 7 উইকেটত 213 ৰাণ কৰাৰ প্ৰত্যুত্তৰত শ্ৰীলংকাই 170 ৰাণ কৰি অল আউট হয়। উল্লেখযোগ্য যে এই খেলখনত ভাৰতীয় দলৰ হৈ খেলা অসম সন্তান ৰিয়ান পৰাগে 1 অভাৰ 2টা বলত 5 ৰাণৰ বিনিময়ত 3টা উইকেট দখল কৰে। ভাৰতক পৰাস্ত কৰি শ্ৰীলংকাৰ মহিলা ক্ৰিকেট দলে এছিয়া কাপৰ খিতাপ লাভ কৰিছে। প্ৰতিযোগিতাৰ ফাইনেল খেলখনত শ্ৰীলংকাই ভাৰতক 8 উইকেটত পৰাস্ত কৰে। প্ৰথমে বেটিং কৰি ভাৰতে স্মৃতি মান্ধানাৰ 60 ৰাণৰ সহায়ত নিৰ্ধাৰিত 20 অভাৰত 6টা উইকেট হেৰুৱাই 165 ৰাণ কৰে। প্ৰত্যুত্তৰত শ্ৰীলংকাই 18 অভাৰ 4টা বল খেলি 2টা উইকেটৰ বিনিময়ত 167 ৰাণ কৰি সহজে বিজয় লক্ষ্যত উপনীত হয়। দলৰ হৈ মাধাৱীয়ে অপৰাজিত 69 ৰাণ কৰাৰ বিপৰীতে অধিনায়িকা আত্তাপ তুই 61 ৰাণ কৰে। খেলখনত শ্ৰীলংকাৰ প্ৰাৰম্ভিক বেটাৰ গুণৰত্নেক ভাৰতীয় দলৰ হৈ খেলা অসম কন্যা উমা ছেত্ৰীয়ে ৰাণ আউট কৰে। চলিত দুৰান্ত কাপ ফুটবল প্ৰতিযোগিতাৰ গ্ৰুপ ইৰ খেলসমূহ কাইলৈৰ পৰা কোকৰাঝাৰত অনুষ্ঠিত হ'ব। কাইলৈ গ্ৰুপৰ উদ্বোধনী খেলখনত স্থানীয় দল বড়োলেণ্ড এফ চিয়ে আই এছ এলৰ ক্লাব নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। উল্লেখযোগ্য যে ক্ৰমাগত দ্বিতীয়বাৰৰ বাবে ভাৰতীয় সেনাই কোকৰাঝাৰত দুৰান্ত কাপৰ খেলৰ আয়োজন কৰিছে। গ্ৰুপ ইত স্থান লাভ কৰা আন দুটা দল হ'ল আই এছ এলৰ ক্লাব উৰিষ্যা এফ চি আৰু বি এছ এফ ফুটবল দল। এছিয়াৰ সবাতোকৈ পুৰণি তথা বিশ্বৰ চতুৰ্থ প্ৰাচীন ফুটবল প্ৰতিযোগিতা দুৰান্ত কাপে এইবাৰ 133 সংখ্যক বৰ্ষত পদাৰ্পণ কৰিছে। অসম আৰু কলকাতাৰ লগতে ভাৰতীয় সেনাই এইবাৰ নতুনকৈ শ্বিলং আৰু জামছেদপুৰতো এই প্ৰতিযোগিতাৰ আয়োজন কৰিছে। কলকাতাত 3টা গ্ৰুপৰ খেল হোৱাৰ বিপৰীতে কোকৰাঝাৰ, শ্বিলং আৰু জামছেদপুৰত 1টাকৈ গ্ৰুপৰ খেল অনুষ্ঠিত হ'ব। যোৱা 27 জুলাইত কলকাতাত আৰম্ভ হোৱা প্ৰতিযোগিতাখনৰ ফাইনেল অহা 31 আগষ্টত কলকাতাতে অনুষ্ঠিত হ'ব। হকী ইণ্ডিয়াৰ সহযোগত অসম হকী সন্থাই গুৱাহাটীত আয়োজন কৰা পূব মণ্ডল ছাব জুনিয়ৰ ৰাষ্ট্ৰীয় হকী প্ৰতিযোগিতাৰ ল'ৰা আৰু ছোৱালীৰ উভয় শাখাৰে ছেমি ফাইনেল কাইলৈ অনুষ্ঠিত হ'ব। ভেটাপাৰাৰ মৌলানা মহম্মদ টেইবুল্লা ষ্টেডিয়ামত চলি থকা প্ৰতিযোগিতাখনৰ ল'ৰাৰ ছেমি ফাইনেলত উৰিষ্যাই বিহাৰৰ বিৰুদ্ধে অৱতীৰ্ণ হোৱাৰ বিপৰীতে আনখন ছেমি ফাইনেল মণিপুৰ আৰু ঝাৰখণ্ডৰ মাজত অনুষ্ঠিত হ'ব। ইফালে ছোৱালীৰ ছেমি ফাইনেলত উৰিষ্যাই মণিপুৰৰ বিৰুদ্ধে আৰু ঝাৰখণ্ডে বিহাৰৰ বিৰুদ্ধে খেলিব। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগৰ সাপ্তাহিক ক্ৰীড়া বাৰ্তা শুনিলে। যুগুতালে আশাপূৰ্ণা চক্ৰৱৰ্তীয়ে প্ৰযোজনা কৰিলে আঞ্চলিক বাতৰি বিভাগে। সহযোগিতা আগবঢ়ালে অপূৰ্ব মালীয়ে। পৰৱৰ্তী ক্ৰীড়া বাৰ্তা শুনিবলৈ পাব অহা সোমবাৰে এই একে সময়তে। নমস্কাৰ। ক্রীড়া বার্তা।